আৰু কে আছিল অসম বিধানসভাৰ আজি ত্ৰয়োদশ দিনৰ কাৰ্যক্ৰমণিকাৰ পোনপটীয়া সম্প্ৰচাৰ। পল্টন বজাৰ আৰক্ষীৰ জালত ছয় ড্ৰাগছ সৰবৰাহকাৰী, গান্ধী বস্তিৰ পৰা আটক ড্ৰাগছ সৰবৰাহকাৰী কেইটাক, দুগৰাকী মহিলাসহ চাৰিটা ড্ৰাগছ সৰবৰাহকাৰীক জালত পেলাই আৰক্ষীয়ে জব্দ কৰিলে ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ। দীৰ্ঘদিনৰ পৰা অঞ্চলটোত চলাই আহিছিল ড্ৰাগছৰ বেহা। পল্টন বজাৰ আৰক্ষীয়ে অভিযান চলাই গান্ধী বস্তিৰ পৰা ছয় ড্ৰাগছ সৰবৰাহকাৰীক জালত পেলাবলৈ সক্ষম হয়। ইয়াৰ ভিতৰত আছে দুগৰাকী মহিলাও। আৰক্ষীয়ে জব্দ কৰিলে ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ। দীৰ্ঘদিনৰ পৰা অঞ্চলটোত চলাই আহিছিল ড্ৰাগছৰ বেহা।